কবি অলমান হতলৈ থাকিবি ঠুকুনে মুখ ভাঙি দিম নহয় তো লড়াটো পছন্দ হৈছিনে নাই পছন্দ হৈছে দে আৰু ঠিকে আছে মই গণকৰ লগত ৰাহি জোৰাটো চাম বেছি দেৰি কৰিব নোৱাৰি লড়াটো বৰ ভাল তই যি কৰা কৰ এগলাখান কথা তই মোক কৈ থাকিব নালাগে এগলাখান কথা শুনলি তোৰ মাথাটো টিকিছকে মাৰে হয় না ঐ খাপলা আজি খণ্ডটি উপভোগ কৰক নিশা ৯ বজাত আপোনাৰ একমাত্ৰ প্ৰিয় চেনেল ৰঙত।